আসক 26 তারিখৰ দিনটোত গুৱাহাটী বিশ্ববিদ্যালয় চৌহদত যে নিৰ্বাচন অনুষ্ঠিত হৈছিল বা গুৱাহাটী বিশ্ববিদ্যালয়ৰ যে নিৰ্বাচন সেই নিৰ্বাচন অনুষ্ঠিত হৈ গৈছিল 26 তারিখৰ দিনটোত অৰ্থাৎ পৰহিৰ দিনটোত আৰু কালিৰ দিনটোত পুৱাৰ ভাগৰ পৰা ভোটগণনা আৰম্ভ হৈছিল আৰু ভোটগণনা সুকলমে আৰম্ভ হ'ল ভোটগণনা সুকলমে সম্পন্ন হ'ল আৰু তাৰ পিছত দেখিবলৈ পোৱা গ'ল যে মাছনিখাৰ ভাগত গুৱাহাটী বিশ্ববিদ্যালয় চৌহদত এক অপ্ৰীতিকৰ পৰিৱেশৰ সূত্ৰপাত হয় নিৰ্বাচন কেন্দ্ৰিক যি সংঘাত সেই সংঘাতে এক ভয়ংকৰ ৰূপ ধাৰণ কৰা দেখিবলৈ পোৱা যায় এই গুৱাহাটী বিশ্ববিদ্যালয় চৌহদত আৰু এই মুহূৰ্তত মই যিটো ছাত্ৰাবাসত এটা যিহেতু ছাত্ৰাবাসত উপস্থিত আছোঁ আৰু সেই ছাত্ৰাবাসটো হৈছে মাধৱ বেজবৰুৱা 1 নং 2 মহলীয়া ছাত্ৰাবাস অৰ্থাৎ RCC 1ত মই এই মুহূৰ্তত উপস্থিত আছোঁ আৰু ইয়াৰ যিসকল ছাত্ৰ আছে সেই ছাত্ৰসকলৰ সৈতে নিশাৰ ভাগত কালিৰ নিশাৰ ভাগত মাছনিশা এক অপ্ৰীতিকৰ ঘটনা এক ভয়ংকৰ এক পৰিৱেশৰ সৃষ্টি হোৱা পৰিলক্ষিত হয় আৰু ইতিমধ্যে যি অভিযোগ তেওঁলোকে উত্থাপন কৰিছে বা এই ছাত্ৰাবাসটোৰ ছাত্ৰসকলে যি অভিযোগ উত্থাপন কৰিছে সেই অভিযোগ অনুসৰি গোপীনাথ বৰদলৈ 2 নং 3 মহলীয়া ছাত্ৰাবাস অৰ্থাৎ RCCটোৰ যিসকল ছাত্ৰ আছিল সেই ছাত্ৰসকলে এই ছাত্ৰাবাসটোত আহি এক অপ্ৰীতিকৰ পৰিৱেশৰ সূচনা কৰে নিৰ্বাচন কেন্দ্ৰিক পৰিৱেশৰ মাজতেই এই যি সংঘাত এই সংঘাতে কিন্তু ভয়ংকৰ ৰূপ ধাৰণ কৰা দেখিবলৈ পোৱা যায় আৰু ইতিমধ্যে আমাৰ হাতত যি খবৰ আহি পৰিছে সেই খবৰ অনুসৰি এই ছাত্ৰাবাসটোৰ 7ৰ পৰা 8জনকৈ ছাত্ৰ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে সংকটজনক অৱস্থাত তেওঁলোকক GMCHতে হওক বা আয়ুৰ্চন্দাতে হওক তেওঁলোকক ভৰ্তি কৰা হৈছে আৰু তাৰ সমান্তৰালভাৱে যদি আমি কওঁ এই ছাত্ৰাবাসটোৰ যিগৰাকী সুৰক্ষাকৰ্মী আছিল সেই সুৰক্ষাকৰ্মীগৰাকী ইতিমধ্যে সংকটজনক অৱস্থাত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত তেওঁক ভৰ্তি কৰা হৈছে বুলি জানিব পৰা গৈছে গতিকে ইয়াৰ যিসকল ছাত্ৰ সেই ছাত্ৰসকল এই মুহূৰ্তত মোৰ সৈতে উপস্থিত আছে গতিকে মই তেওঁলোকৰ মতামত ল'বলৈ চেষ্টা কৰিম প্ৰথমে আপোনাৰ ওচৰলৈ আহিছোঁ কালিৰ নিশাৰ ভাগত প্ৰকৃততে কি হৈছিল যিহেতু দিনত ফলাফল ঘোষণা হ'ল ঠিকেই হ'ল সুকলমে পাৰ হৈ গ'ল কিন্তু মাছনিশা প্ৰায় 2 বজাত এক অপ্ৰীতিকৰ ঘটনা সংঘটিত হ'ল কি কাৰণে হ'বলৈ পালে বা কি কাৰণত হ'ল বুলি আপোনালোকে ভাবে হয় আচলতে কালি ৰিজাল্ট এনাউন্স হৈ যোৱাৰ পিছত চব ঠিকেই আছিলে বাৰু তাৰপিছত আমাৰ আচলতে ৰাতি বহুত সময় হৈ যোৱাৰ পিছত ৰাতি সকলো শুলে কাৰণ 2 বাজি গৈছে 2 বজাৰ পিছত আমাৰ হোষ্টেলৰ বহুতখিনি মানুহ শুলে কালি তাৰপিছত সিটো হোষ্টেলৰ পৰা আচলতে সুৰাপান কৰি পেলাই মানে কেইজনমান ব্যক্তি আহি পেলাই আমাৰ কাৰণ আমাৰ ছাইডতে গেট আছে তেওঁলোকৰ গেট আছে আমাৰো গেট আছে তেওঁলোকৰ ছাইডৰ পৰা আহি পেলাই বহুতে মানে বহুতখিনি গালি গালাজ পাৰা হ'ল তাৰপিছত তেওঁলোকে ৰদ ষ্টাম্প এনেকুৱা বটল মদৰ বটল লৈ পেলাই আহি পেলাই মানে বহুতখিনি চিঞৰি আছিলে চিঞৰি কৰি থাকোঁতে মানে আমাক এটিকিং কৰা বা এনেকৈ প্ৰভোক কৰা টাইপৰ হৈ আছিলে তেনেকুৱা সময়তে আমাৰ যেতিয়া ল'ৰাখিনি মানে ৰখাবলৈ গ'ল বা কিয় কৰিছে তেনেকুৱা কৰিবলৈ গ'লে আমাৰ হোষ্টেলৰ পৰা ওলাই যোৱাৰ লগে লগে আমাৰ যিমানকেইজন ল'ৰা আছিলে তেওঁলোকৰ ওপৰত আঘাত কৰা হৈছে বহুত বেয়াকৈ মৰা হ'ল মানে আমালৈ শিলগুটি দৌৰিওৱা হৈছে তেওঁলোকৰ হোষ্টেলৰ পৰা মদৰ বটল দৌৰি মাৰি দিয়া হৈছে তাৰপিছত আমাৰ বহুতকেইজন দাদা আছিলে দাদাকেইজনকো মৰা হৈছে আমাৰ ভাইটি যোনখিনি আবাসী আছে তেওঁলোককো মৰা হৈছে তাৰপিছত সেইখিনি তাত শেষ হৈ যোৱাৰ পিছত তেওঁলোকে আকৌ উভতি আহি আমাৰ ফ্ৰণ্ট গেটেদি সোমাই আহি সিফালৰ পৰা ঘূৰি আহি আমাৰ যোনখন নাম ফলক আছে RCC 1 বয়ছৰ নাম ফলকখন ভাঙিছে আপোনালোকে দেখিব পাৰে তাৰপিছত আমাৰ হোষ্টেলৰ যোনজন নিজা ছিকিউৰিটি গাৰ্ড আছে যোনজন নিজা যোন ৰাতি থাকে তেওঁৰ বাইকখনো তেওঁ ওলাই যাবলৈ লওঁতে তেওঁক বাইকখনো ভাঙিছে তেওঁকো গুৰুতৰভাৱে আহত কৰা হৈছে চ' আমাৰ ভিতৰৰ যোনখিনি স্কুটি আছিলে ভিতৰৰ স্কুটি এখন লৈ গৈ তেওঁলোকৰ ফিল্ডলৈ লৈ গৈ আমাৰ ফিল্ডৰ পৰা তেওঁলোকৰ ফিল্ডলৈ লৈ গৈ তাৰপৰা আকৌ উলিয়াই আনি তাত ভাঙি কৰি আকৌ ঘূৰাই দিয়া হৈছে তেনেকুৱা ধৰণৰ কথা হৈছে মানে গুৱাহাটী বিশ্ববিদ্যালয়ৰ যি গুণগৰিমা সেই গুণগৰিমা কালিৰ দিনটোত কিন্তু আঘাত আনিছে এক প্ৰকাৰে আৰু RCCটোৰ ছাত্ৰসকলে ইয়াত আহি এই যি পৰিৱেশ সূচনা কৰিলে তেওঁলোকৰ কি বা সন্তুষ্টি থাকিব পাৰে এনে কি কাৰণত এনেকুৱা হ'ব পাৰে আচলতে তেনেকুৱা ধৰণৰ বুলিয়েই ক'ব পাৰি অসন্তুষ্টি আছিলে চাগে আৰু মানে এনেকুৱা আগতো হৈছে আমাৰ লগত তেনেকুৱা এবাৰ ঘটনাটো তেনেকুৱা আমি অসন্তুষ্টি বুলিয়েই ভাবিম আচলতে RCCটো ছাত্ৰাবাসৰ এগৰাকী ছাত্ৰ যিহেতু সাধাৰণ সম্পাদকৰ পদত জয়ী হৈছে তাৰপিছতো তেওঁলোকৰ কি অসন্তুষ্টি থাকিব হয় কাৰণ তেওঁলোকৰ 4জনকৈ প্ৰতিনিধি তেওঁলোকৰ প্ৰাৰ্থী আছিলে তাৰে ভিতৰত 3জন হাৰিলে আৰু 1জন জিকিছিলে আৰু তাৰে হাৰা 3গৰাকীৰ 2জন প্ৰাৰ্থী আমাৰ হোষ্টেলৰ এগেইনষ্টত আছিলে আমাৰ 2জন জিকিছিলে আমাৰ সাধাৰণ সম্পাদকজন আমাৰ হাৰিছিলে বাকী 2জন আমাৰ জয়ী হৈছিলে সেইটো এটা কাৰণ হ'ব পাৰে হয় নিশ্চয়কৈ আৰু ছাত্ৰ আছে মই তেওঁলোকৰ ওচৰলৈ যাম অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ নিশা যিহেতু 2 বজাত এই ঘটনা সংঘটিত হৈছিল হয়তো দিনত নিৰ্বাচনৰ ফলাফল ঘোষণা কৰাৰ পিছত হয়তো আনন্দৰ এটা মুহূৰ্ত আছিল সকলোৰে মাজত হয়তো আনন্দৰ এক পৰিৱেশ আছিল তাৰ মাজত এই পৰিৱেশ সূচনা হ'ল কি হ'ল কেনেকৈ হ'বলৈ পালে আৰু তেওঁলোকে হাতে হাতে ইতিমধ্যে আমি যি খবৰ পাইছোঁ খবৰ পোৱা অনুসৰি তেওঁলোকে হাতে হাতে বিভিন্ন ধৰণৰ ৰদৰ পৰা আৰম্ভ কৰি বিভিন্ন লাঠি চাঠি লৈ তেওঁলোকে আহিছিলে পাথৰ দলিয়াইছিলে কেনেকৈ যিহেতু আপোনালোকে দৃশ্যটো দেখিছিলে সন্মুখৰ পৰা কি হৈছিল কি হৈছিল মানে আমি আপোনাৰ ধৰক আমি ৰাতি 9:30 বজাত আমি ৰেলী কৰি পেলাই পেলাই সোমাইছোঁ হোষ্টেলত সোমাই পেলাই আমি খাই বৈ আমি প্ৰায়খিনি শুই গ'লোঁ
যেতিয়া উৎপাত হৈছে তেতিয়া দেখিছোঁ যে আমাৰ যিটো গেট আছে গেটৰ ফ্ৰণ্টলৈকে তেওঁলোক আহি গৈছে অলৰেডি, হেলমেট পিন্ধিছে, হাতত ৰদ লৈছে, যিকোনো যি পাইছে আৰু, তাৰপৰা আমাক শিলগুটি মাৰিছে, অমুক কৰিছে, তমুক কৰিছে, চবকে বহুতজন 8জনমান আমাৰ প্ৰায় ছাত্ৰ আঘাত হৈছে ইয়াত। সেয়ে কিন্তু সেয়া তেওঁলোকে কিয় কৰিছে, কি মানসিকতাৰে কৰিছে গম পোৱা নাই। তেওঁলোকৰো জিকিছে, আমাৰো জিকিছে, হয়তো তেওঁলোকৰ 3জন হাৰিছে, আমাৰ 1জন হাৰিছে, কিন্তু সেই মানসিকতাৰে কিয় কৰিছে মোক আমি বুজি পাওঁ। আপোনালোকৰ ছাত্ৰাবাসৰ পৰা কেইজন উঠিছিল? আমাৰ 3জন উঠিছে, 2জন জয়ী হৈছে, 1জন সভাপতি আৰু 1জন উপসভাপতি আৰু 1জন মাইনৰ গেমছত খেলিছে, লঘুকীয়া সম্পাদক, আৰু 1জন জেনেৰেল ছেক্ৰেটাৰী আমাৰ হাৰিছে, তেওঁলোকৰ সেই পোষ্টত তেওঁলোকৰ জিকিছে। সেয়ে তেওঁলোকৰ বাকী 3জন পোষ্ট আৰু বেলেগ হাৰিছে অলৰেডি। সেই যিহেতু আপোনালোকৰ এই ছাত্ৰাবাসৰ 2জনকৈ ছাত্ৰ যিহেতু জয়ী হৈছে, সেইটোৱে আখেজ হ'ব পাৰে নেকি? হ'ব পাৰে, কিন্তু তেওঁলোকে কি আশাত কিয় কৰিছে সেইটো বুজি নাপালোঁ। তেওঁলোকৰতো জিকিছে 1জন জেনেৰেল ছেক্ৰেটাৰী, তাৰপিছতো তেওঁলোকে ইমানখিনি কৰিব পাৰিছে কেনেকৈ ভাবিব পৰা নাই। আপোনালোকে ভাবিছিলে নেকি যে দিনৰ পৰা বা বিয়লিৰ ভাগৰ পৰা তেনেকুৱা ধৰণৰ কিবা এটা অপ্ৰীতিকৰ পৰিৱেশ সৃষ্টি হ'ব পাৰে বুলি কিবা ধাৰণা কৰিছিলে নেকি? নাই নাই, তেনেকুৱাতো নহয়। তেওঁলোকেও ফূৰ্তি কৰি আছে, আমিও ফূৰ্তি কৰিছোঁ, আমাৰ বেলেগ বেলেগ কৰি আছোঁ, তেওঁলোকেও বেলেগে কৰি আছে। কিন্তু তেনেকুৱা সময়ত তেনেকুৱা আমাৰ কিন্তু চিন্তাধাৰা অহা নাছিলে। ৰাতি 2:30 বজাত বা 2টা বজাত তেনেকুৱা এটা পৰিস্থিতি সৃষ্টি হ'ব পাৰে বুলি আমিতো সপোনতো ভবা নাছিলোঁ। পুৰাবান মানে তেওঁলোকে আমাক বটল দলিয়াইছে, সেইটো সুৰা বটল দলিয়াইছে, ডাঙৰ ডাঙৰ বটল দলিয়াইছে। আমাৰ বহুত কেইজনৰ গাত পৰিছে, এতিয়াও এজন শুই আছে, তেওঁৰ গাটো বহুত ধুনীয়াকৈ পৰিছে। সেয়াই তেওঁলোকে তাৰ পৰা আহি পেলাই এইখিনিত আহি পেলাই আমাৰ নামফলকো জ্বলাই দিছে, বটল মাৰিছে গাত, শিলগুটি মাৰিছে। তেওঁলোকে আচলতে সম্পূৰ্ণভাৱে প্ৰস্তুত হৈ আহিছিলে আঘাত কৰিম বুলিয়ে। সেয়ে আৰু আপুনি ইয়াৰ কৰ্মচাৰী কি হৈছিলে, আপুনিও আছিলে? আমি 12:30 বজালৈকে আছোঁ, খানা পিনা শেষ হ'ল, শেষ হোৱাৰ পিছত আমি গোটেইখিনি লৰ কৰোঁ, আমি যাওঁ প্ৰভুসকল, বোলাওঁ দাদাসকল আপোনালোক যাওক আৰু। তেতিয়ালৈকে পৰিৱেশ ঠিকে আছে? বঢ়িয়া বঢ়িয়া বঢ়িয়া, তেতিয়ালৈকে সুন্দৰ। আমি খানা খাদ্য দিছোঁ, সকলো ল'ৰা ছোৱালী আমি ভাত বান্ধি দিছোঁ, গোটেইখিনি দি থৈ গ'লে তেতিয়াহ'লে মোৰ কষ্ট হৈছে একদম আৰু। গোটেই মই যাওঁ, এতিয়া 12:30 বাজি গ'ল, মই যাওক ফুৰা আপোনালোক যাওক। আমি গুচি গ'লোঁ, আমি যোৱাৰ পিছত আপোনালোক গুচি গৈছে, কোৱাটাৰ আছে, কোৱাটাৰে গুচি গ'লোঁ। গৈ যাই যাই ৰাতিপুৱা আকৌ মই আহিলোঁ, আজ এই জগদীশ বা সুৰজ ক'লে এনেকুৱা কথা, এই গাড়ীখনো ভাঙিছে, এনেকুৱা মাৰামাৰি হৈছে এই গাড়ীখন। গাড়ীখন আহি পেলাই দেখালোঁ, গাড়ীখন তেওঁৰেই, সেই ল'ৰাটোৰে গাড়ীখন, ভাল ল'ৰাটো। ৰাতিপুৱা মই বঢ়িয়া কথা হৈছোঁ আৰু লগে লগে তাৰ লগত, বোলো আহিলোঁ বোলো আহিলোঁ, এতিয়া ডিউটি 10টাৰপৰা মোৰ ডিউটি আছে, বোলো ঠিক আছে তুমি কৰা, আমি এতিয়া যাম দে, বোলো ঠিক আছে, আমি গুচি গ'লোঁ বোলো। তাৰপিছত আহিলোঁ ৰাতিপুৱা, শুনিলোঁ এনেকুৱা বিৰাট মাৰপিট, চৌ দিশে সুৰাৰ বতৰ লোক ভাইটো পোৱাৰ নিচিনা, মানে লাঠি চাঠি গোটেই অল ৰাস্তাটোতে গোটেই আইনৰ খোলাই খোলা, ধুনীয়া অল ৰাস্তাটোত আইনৰ খোলা। মই ৰাতিপুৱাই আহিছোঁ, মই গোটেইখিনি প্ৰত্যক্ষ মই দেখিছোঁ। আন এজন ছাত্ৰ আছে অকণমান যদি আগলৈ আহে, আপুনি যিহেতু আঘাতপ্ৰাপ্ত হৈছে, কি হৈছিলে কেনেকৈ? যোৱাকালি যিহেতু কৈছে আমাৰ জ্যেষ্ঠ এজনে কৈছে, তেওঁলোকে ছাইডৰ পৰা আহি গৈছিলে, তাৰপিছত তেওঁলোকে মানে মদৰ বটল তেওঁলোকে দূৰৰ পৰা দলিয়াইছে আমাৰ গালৈ, তেনেকৈ মানে বহুতকেইজন আঘাতপ্ৰাপ্ত হৈছে। মদৰ বটলৰ কথা কোৱা হৈছে, সুৰাৰ কথা কোৱা হৈছে, কেনেকৈ আহিলে মদৰ বটল? তেনেকুৱা কি বুলি কয়, মদৰ বটল কেনেকৈ আহিবলৈ পালে ভিতৰত, সেইটো এটা ডাঙৰ প্ৰশ্ন। কাৰণ গম নাপাওঁ তেওঁলোক আৰ চি চিটোৰ যিমানকেইজন আহিছিলে কালি ৰাতি, চবেই সুৰাপান কৰি আছিলে, আৰু তেওঁলোকে তাৰপিছত সেই সুৰাপান কৰা বটলবিলাক আমাৰ গালৈ দলিয়াইছিল যোৱাকালি। আপোনাৰ যিটো হাততো আঘাত হৈছে, মূৰত আপুনি আঘাত পাইছে? হয়, মূৰত ইমানকৈ পোৱা নাই বাৰু, আৰু কিন্তু হাতত আমি নিশ্চয় আঘাত পাইছোঁ। আৰু আমি যিহেতু আমাৰ আঘাতপ্ৰাপ্ত হোৱা যোনকেইজন আমাৰ জ্যেষ্ঠ আছিল, আমি আনিব যাওঁতে আমি নিজকে মাথাটো আমি বচাই কিনা, তেওঁলোকে হেলমেটো পিন্ধি আহিছে, আমি তেওঁলোকে হেলমেট ৰড মটৰ বটল লৈ কিনে ওলাই আহিছিলে, তেওঁলোকে মানে প্ৰিপেয়াৰ হৈ আহিছে যে আমি কাজিয়া কৰিম আজি। তাৰপিছত আমি যেতিয়া তেওঁ আমাৰ জ্যেষ্ঠকেইজনৰ আঘাতপ্ৰাপ্ত হোৱা জ্যেষ্ঠকেইজনক আমি আগৰ পৰা লৈ আনিব গৈছোঁ, আমি নিজৰ মাথা বচাই কিনে আমি তেওঁলোকক লৈ আনিবলগীয়া হৈছে। তেওঁলোকে ভিতৰতো প্ৰৱেশ কৰিছিলে? তেওঁলোক ভিতৰত প্ৰৱেশ কৰিব নাপালে, কাৰণ আমি আমাৰ ছাইডৰ গেটটো আমি বন্ধ কৰি দিলোঁ, নহ'বা তেওঁলোক ভিতৰতো প্ৰৱেশ কৰিলে হয়। আৰু আপোনালোকে আগফালে গ'লে চাব পাৰিব, তেওঁলোকে আগফালৰ পৰা প্ৰৱেশ কৰিলেই অলৰেডি, কৰি পেলাই তেওঁলোকে আমাৰ যোনখন আমাৰ আৱাসৰ যোনখন নেম প্লেট আছিলে, বেনাৰ আছিলে, সেইখন ভাঙি চুৰমাৰ কৰি গৈ গুচি যায়। নিশ্চয়কৈ চাওক, মুঠতে নিশাৰ ভাগত এই ছাত্ৰাবাসটোত যি ঘটনা সংঘটিত হ'ল, যি অপ্ৰীতিকৰ পৰিৱেশৰ সূচনা হ'ল, সেই পৰিৱেশত কিন্তু এতিয়া কেইবাটাও প্ৰশ্নও বিশেষকৈ মনলৈ আনিছে প্ৰতিগৰাকী লোকৰ। বিশেষকৈ যদি আমি মুহূৰ্তত কওঁ, প্ৰতিগৰাকী ছাত্ৰই যিহেতু তেওঁলোকে অভিযোগ উত্থাপন কৰিছে, প্ৰতিগৰাকী ছাত্ৰৰ হাতে হাতে আছিলে সুৰাৰ বটল, ডাঙৰ ডাঙৰ সুৰাৰ বটল আছিল, বিলাতী সুৰাৰ বটল আছিল, আৰু বিলাতী সুৰাৰ বটলসমূহে এই ছাত্ৰসকলক আক্ৰমণ কৰিছিল। গতিকে প্ৰথম প্ৰশ্নটোৱে হৈছে যে বিলাতী সুৰাৰ বটল কেনেকৈ আহিবলৈ পালে, বা বিলাতী সুৰা কেনেকৈ গুৱাহাটী ইউনিভাৰ্চিটিৰ চৌহদৰ ভিতৰত আহিবলৈ পালে, সেইটো কিন্তু এই মুহূৰ্তত
অসমত এটা ডাঙৰ প্ৰশ্ন হিচাপে বিবেচিত হৈছে আৰু নিৰ্বাচন কেন্দ্ৰিক সংঘাতৰ যি কথা কোৱা হৈছে যেতিয়া নিৰ্বাচন কেন্দ্ৰিকৰ এই সংঘাতে ভয়ংকৰ ৰূপ ধাৰণ কৰিলে কিন্তু ইয়াৰ মূলতঃ কাৰণ কি আন এক যি পৰিৱেশ সেই পৰিৱেশ বা আন এক কোনো কাৰণ থাকিব পাৰে নেকি যিহেতু এই যিটো ছাত্ৰাবাস সেই ছাত্ৰাবাসটোৰ পৰা দুজনকৈ ছাত্ৰ জয়ী হৈছে এজন হৈছে মাইনৰ গেমছৰ ছেক্ৰেটাৰী আৰু আনজন হৈছে উপসভাপতি গতিকে দুটা পদত এই ছাত্ৰাবাসৰ পৰা নিৰ্বাচিত হৈছে আৰু আন ফালে যদি আমি কওঁ আৰ চি চিটোৰ যিটো ছাত্ৰাবাস আছিল সেই ছাত্ৰাবাসটোৰ এজন ছাত্ৰ সাধাৰণ সম্পাদকৰ পদত জয়ী হৈছে গতিকে এই যি তেওঁলোকৰ জয়ী আৰু এই ছাত্ৰাবাসটোৰ ছাত্ৰসকলৰ জয়ী এই জয়ী দুটাৰ মাজত তেওঁলোকৰ কি কাৰণ থাকিব পাৰে যি কাৰণত এনে পৰিৱেশৰ সূচনা হ'ল এনে ঘটনাৰ সূত্ৰপাত হ'বলৈ পালে আৰু আমি যি পৰিৱেশ এই মুহূৰ্তত দেখুৱাইছোঁ এই পৰিৱেশ হৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ যি আৰ চি চি ওৱানৰ যি ছাত্ৰাবাস সেই ছাত্ৰাবাসৰ পৰিৱেশ আমি যিহেতু নিউজ এইটিন অসম নৰ্থ ইষ্টৰ প্ৰতিগৰাকী দৰ্শকক দেখুৱাইছোঁ আৰু এই মুহূৰ্ততো যদি আমি কওঁ প্ৰতিগৰাকী ছাত্ৰ শংকিত হৈ আছে প্ৰতিগৰাকী ছাত্ৰ শংকিত হৈ আছে আৰু প্ৰতিগৰাকী ছাত্ৰৰ মাজতেই এই মুহূৰ্তত এক ভয়ৰ যি পৰিৱেশ সেই পৰিৱেশ সূচনা হৈ থকা দেখিবলৈ পোৱা গৈছে কিয়নো তেওঁলোকৰ সতীৰ্থ আঠজনকৈ সতীৰ্থ তেওঁলোকে যিহেতু ইতিমধ্যে আঘাতপ্ৰাপ্ত হৈ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি হৈ আছে আৰু তাৰ সমান্তৰালভাৱে যদি আমি কওঁ এই যি ছাত্ৰাবাস সেই ছাত্ৰাবাসটোৰ যিগৰাকী সুৰক্ষাকৰ্মী সেই সুৰক্ষাকৰ্মীগৰাকীও কিন্তু এই মুহূৰ্তত সংকটজনক অৱস্থাত চিকিৎসালয়ৰ বিচনাত থকা দেখিবলৈ পোৱা গৈছে গতিকে মই অকণমান আগলৈ যাম আগত মই যি পৰিৱেশ সেই পৰিৱেশ দেখুৱাম যিহেতু যিখন নাম ফলক আছিল সেই নাম ফলকখন সম্পূৰ্ণকৈ ভাঙি পেলোৱা হৈছে ফালি পেলোৱা হৈছে গতিকে আমি সেই নাম ফলকখনৰ পৰিৱেশো দেখুৱাম আৰু এই যিটো স্থান এই স্থানটোতে আমি দেখুৱাইছোঁ এই স্থানটোতে সেই পৰিৱেশ সৃষ্টি হৈছিল সোমাই আহিছিল এইখনেই আছিল মূল তেওঁলোকৰ আৰ চি চি এই যিটো ছাত্ৰাবাস মাধৱ বেজবৰুৱা ছাত্ৰাবাসৰ এই যিখন মূল প্ৰৱেশপথ এইখনেই মূল প্ৰৱেশপথ আৰু আমি গ্লাছৰ যি টুকুৰা সেই গ্লাছৰ টুকুৰা দেখুৱাম এনেদৰে গ্লাছৰ টুকুৰা দেখিবলৈ পোৱা গৈছে আৰু এইটো হৈছে এটা মদৰ বটলৰ সাফৰ মদৰ বটলৰ এটা সাফৰ এই মুহূৰ্তত দেখুৱাইছোঁ বিভিন্ন যদি ফালে চাই আপুনি দেখিবলৈ পাব সুৰাৰ বটলৰ পৰা আৰম্ভ কৰি বিভিন্ন যি পৰিৱেশ সেই পৰিৱেশ দেখিবলৈ পাব আৰু তাৰ সমান্তৰালভাৱে আমি এই যিখন ফলক নাম ফলক এই নাম ফলকখনৰ পৰিৱেশ দেখুৱাইছোঁ চাওক মাধৱ বেজবৰুৱা ছাত্ৰাবাসৰ এইখন হৈছে নাম ফলক নেম প্লেট আৰু এই নাম ফলকখনৰ অৱস্থা এই মুহূৰ্তত এয়া আমি দেখুৱাইছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক আৰু এনেকৈ নিশাৰ ভাগত দুইৰ পৰা আঢ়ৈ বজাৰ ভিতৰত এনেকৈ এক অপ্ৰীতিকৰ পৰিৱেশ সূচনা হ'ল এনেদৰে এক অপ্ৰীতিকৰ পৰিৱেশৰ সূত্ৰপাত হ'ল আৰু বিভিন্ন ছাত্ৰ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হ'ল এই যি ঘটনা এই ঘটনাত আন এজন ছাত্ৰ আছে আপুনিও ইয়াৰে অঁ মই ইয়াৰে আৱাসী হয় আপুনি আছিলে কালি সেই সময়ত মই আমি ৰাতি মানে দুটা ডেৰটামানত মানে চবে ফূৰ্তি চুটি কৰিলোঁ ইয়াতে গান বজনা বাজে সেইকাৰণে আমি শুই গ'লোঁ শুই যোৱাৰ পিছত ইহঁতে মানে সুৰাপান কৰিলে তো আমি শুই যোৱাৰ সেইটো শুই যোৱাৰ ফলত ইহঁতে মানে তেতিয়া আমাৰ এই ছাইডৰ এটা গেট আছে ভি আই ভি গেট বুলি কয় সেইটো গেটেদি ওলাই আহি তাতে আমাৰ মানে হোষ্টেলৰ আৱাসীবিলাকক বহুত বেয়াকৈ গালি গালাজ কৰিছে তাৰপিছত আমাৰ হোষ্টেলৰ কেইজনমান মানে আৱাসীয়ে ইহঁতক যাই কেনে বুজাই মেলি হোষ্টেললৈ পঠোৱাৰ হেৰি কৰিছিলে কিন্তু সেই সিহঁতে এই কাৰ্যফল সফল নহ'ল যাওঁতে সিহঁতক ধৰি আক্ৰমণ কৰি বেয়াকৈ গুৰুতৰভাৱে আহত কৰিলে তো শিলগুটি তাৰপিছত মদৰ বটল ৰড বা যেনেকৈ যাৰ হাতত যি পাইছে এতিয়াও ভয়ৰ দৰে এটা ভাৱ আছে নেকি যে আকৌ কিবা এটা হ'ব পাৰে তেনেকুৱা ধৰণৰ নিশ্চয় আছে তেনেকুৱা কাৰণ যোৱা ৰাতি যি হৈ গৈছে সেইটো হিচাপে আমাৰ হোষ্টেলৰ নতুন আৱাসীও আছে নতুন আমাৰ ভাইটিহঁতেও আছে সিহঁতে মানে বহুত এইটো আতংকৰ পৰিৱেশ বুলি ভাবোঁ কাৰণ সিহঁতে এই বস্তুটো পোৱা নাই নতুনকৈ আহিছে যিহেতু তো মই ভাবোঁ এইটো বহুত বেয়া কথা তো আমাৰ এইটো বুলি এই হিচাপে আমাৰ আতংকৰ এটা ভাবুকি আছে যিটো আমি ভাবোঁ ছিকিউৰিটি আছিলে নাই ছিকিউৰিটি যিহেতু এজন সংকটজনক অৱস্থাত জিম চিটছত আছে আৰু গুৱাহাটী ইউনিভাৰ্চিটিৰ যিসকল নিৰাপত্তা ৰক্ষী থাকে তেওঁলোক নাছিলে নেকি কালিৰ দিনটো কালি ৰাতি তেওঁলোকে নাছিল আমাৰ হোষ্টেলৰ যিটো মানে নিশাৰ ছিকিউৰিটি থাকে নাইট ছিকিউৰিটি সেইটোৱে আছিল সি আগুৱাই আহি বস্তুখিনি পৰিৱেশখিনি মিলা মিছা কৰি দিবলৈ আহোঁতে ইয়াক বেয়াকৈ মাৰি ই এতিয়া স্বাগতত আই চি ইউত আছে তেওঁৰ বাইকখনো বহুত বেয়াকৈ ভাঙি দিলে এজন আন এজন ছাত্ৰ আছে প্ৰথম ষাণমাসিকৰ আগতে হয়তো এনেকুৱা পৰিৱেশ দেখা নাই প্ৰথম পৰিৱেশ প্ৰথম অভিজ্ঞতা কি ক'বা হয় অভিজ্ঞতা অতিকৈ দুৰ্ভাগ্যজনক হয় আমি যেতিয়া ৰাতি শুই আছিলোঁ সেই ৰাস্তাটোৰে তেওঁলোক আহিছিলে আনকি আমি ইফালে তেওঁক বাধা দিবলৈ চেষ্টা কৰিছিলোঁ আমাৰ হোষ্টেল প্ৰৱেশৰ পৰা পিছতে সিহঁতে কি কৰিলে ওপৰৰ পৰা মদৰ বটল
যিবোৰ মদৰ বটল আছে বিৰাটী সুৰাৰ বটলসমূহ ওপৰৰ পৰা দলিয়ালে, ৰড লৈ আনি মাৰিলে, আমাৰ এজন দাদাৰ এইফালে দি মাৰি দিলে, এইফালে নাক ফালি সেই ওলাই গ'ল, তেজ ওলাই গ'ল। পিছত আমাৰ নেম প্লেটটো ভাঙিলে, ইফালে আকৌ আহিলে আমাৰ এইখন চিগটি গাঁতৰ বাইক ভাঙিলে, ইয়াত টুকুৰা চুকুৰা পৰি আছে অলপ অলপ, তোমালোকে চাব পাৰিবা। তোমালোকৰ এতিয়াও হয়তো ভয় চাগে লাগি আছে অলপ? নিশ্চয় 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 ভয়টো লাগি আছে, কাৰণ তেওঁলোক ছাত্ৰ না ছাত্ৰৰূপী গুণ্ডা সেইটো এটা প্ৰশ্ন আহি যায় তাৰ ওপৰত। নিশ্চয়কৈ এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন, ছাত্ৰ নে ছাত্ৰৰূপী গুণ্ডা, এজন ছাত্ৰই গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে আৰু এইকাৰণে ছাত্ৰ নে ছাত্ৰৰূপী গুণ্ডা বুলি ক'বলগীয়া হৈছে যিহেতু কালিৰ নিশাৰ ভাগত এই যি ঘটনা সংঘটিত হ'ল এই চৌহদত এই স্থানত সেই যি ঘটনা সেই ঘটনা কিন্তু অতিকৈ দুৰ্ভাগ্যজনক, বা গুৱাহাটী বিশ্ববিদ্যালয়ৰ যি গুণ গৰিমা আছে সেই গুণ গৰিমা যে ম্লান পৰিছে এই ঘটনাৰ পিছত, সেই কথাও কিন্তু এই মুহূৰ্তত এই ঘটনাৰ পিছতে স্পষ্ট হৈ পৰা দেখিবলৈ পোৱা গৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।